শিশুসকলৰ ঘৰ নিশ্চয় ভাল আজি একদম আবেলিৰ পৰা কৈ দিছো আজি দিছে শনিবাৰ আৰু এতিয়া বেটাক থৈ মেলি ওলাইছো একেবাৰে শেষৰলৈকে একেবাৰে তাত গৈ লগ পাই আছো দৈ দেৰি কিবা দেখি লাজ পাই কেনেকে দৈ দি আহিছে জোল নাগেলিবলৈ উলিহে পুৰি থোৱা নাহিলে দি কেলৈ চাই থাকিম আকৌ বহিব দিয়া আকৌ সিহঁতকো রখি আছে নয় বাইক সুমায় ভাল ভালো অনেক আতই দিয়ে রা অকল খেলি দিয়া অক অকণমান আঁতৰি দিয়া জুচে খেলিবা ধৰি ল'বা আকৌ ভালকৈ ভাল লাগিছে নাই নুনুন কেনেকুৱা লাগিছে গোপ চুপ বেলেগ কথা নুনুন কেনেকৈ লাগিছে নুনুন কেনেকুৱা লাগিছে জোলা খেলি ব'লা ঘৰ হৈ গ'ল যাওঁ ব'লা হা না নোযোৱা ইয়াতে জোলা খেলিলে ন মানে আকৌ আহিম যেতিয়া আকৌ খেলিবা কাইলৈ খেলিবা কাইলৈ আহিম ন দেই কাইলৈ খেলিবা কাইলৈ আহিম ন ব'লা হৈ গ'ল দৰজাখন মাৰি থৈ আহিছোঁ আৰু এতিয়া একেবাৰে লগ পাইছোঁ আপোনাৰ গধূলি হৈ গ'লগৈ আৰু আৰু এতিয়া বেটা খাবলৈ মন গৈছে কিবা মিঠাই মই মিঠাই খাই বহুত বেছি ভাল পাওঁ তাৰমানে জেলেপি খাব মন যাব তেতিয়া জেলেপী চেলেপি বনাই দিব মন মাজা নাই বহুত দিনৰ আগতে মানে ইউটিউব জগতলৈ নহয় আগতেই বনাই পিনি বনাই মানে দিওঁ তাক মানে ধুন ধুনীয়া সমান সৈতে গোটেই ধুনীয়াকৈ অকণমান ডাঙৰ হওঁতে আৰু জেলেপি খাবলৈ মন যায় তাৰ আৰু কি কি নাজানো আৰু মিঠাই চিঠাই কিন্তু জেলেপী বনোৱা মোৰ মনত আছে আৰু কিন্তু মই যে ভিডিঅ' কৰি যে দিয়া নাই আৰু তেনেকুৱা তেনেকুৱা দি থৈ দিওঁ তে বনাইছিলোঁ আৰু এতিয়া একেবাৰে সহজতে মানে বোলে কেৰাহীত উলিয়াই দিলোঁ গৰম হৈছে একেবাৰে সহজভাগে বনাই খাব পৰাকৈ মিঠাই মানে কম সময়ত আৰু বনাই দেখাম আপোনালোকে চাই ল'ব দেই কেনেধৰণে বনাওঁ আটা আটা আৰু লগতে লৈছোঁ এটা কাপ এইটো চাওক কিমানটো কাপ দি জানে আপোনালোকে দেখাই দিছোঁ এইটো কাপেদি মই এক কাপ ল'ম আটা আপোনালোকে আটাৰ বল দি ময়দাও ল'ব পাৰে এইটো চাওক কাপটো দেখিছেনে পাতিয়ে থৈছিলোঁ ইয়াতে মই আটা একাপ দি দিছোঁ এয়া চাওক বেচন বেচন দিম আপোনাৰ দুকাপ এয়া চাওক দি দিছোঁ দিছেনে একাপ দিলোঁ আৰু দিছেনে এয়া একাপ একাপ আটা আৰু দুকাপ বেচন দি দিলোঁ আৰু এইখিনি মই এতিয়া একেবাৰে কম ফ্লেমত ভালদৰে ভাজি থাকিম ইয়াত আপোনালোকে ময়দা আটাৰ বলি ময়দা দিব পাৰে আৰু ইয়াত কি দিব পাৰে চুজি দিব পাৰে কিন্তু মই চুজি দিয়া নাই আৰু ময়দাও দিয়া নাই এইখিনি মই ভালদৰে ইয়াতে মই ঘিউ ব্যৱহাৰ কৰা নাই পাছত কৰিম লাহে লাহে অকল শুকানকৈ ভাজি আছোঁ ভাজি পিনি একো গোন্ধটো মানে বেচনৰ গোন্ধটো যোৱালৈকে মই এনেদৰে ভাজি থাকিম তাৰপিছত আপোনালোকক দেখাই আছোঁ চাওক একেটা কাপতে এইটো কাপ দিছেনে একেটা কাপতে আপোনাৰ এয়া পানী উতলাই থৈছোঁ আৰু এইখিনি পানীতে মই একাপ চেনি আৰু একাপ চেনি দিম দেই দুকাপ চেনি দিম দুকাপ চেনি দি দিলোঁ আৰু এইখিনি মই ভালদৰে উতলাই থাকিম আৰু লগতে এইখিনিও ভাজি আছোঁ হৈ গ'লগৈ কালাৰটো দিছিলে কিমান ধুনীয়া কালাৰ এটা হৈ গ'লগৈ দুটা মিক্স হৈ পিনি ধৰিবই পৰা নাই যে ইয়াত আটা আৰু আপোনাৰ বেচন মিক্স আছে এতিয়া মই গেছটো বন্ধ কৰি দিলোঁ আৰু ইয়াতে মই এটা এড কৰিবৰ কাৰণে লৈছোঁ দিছেনে কমলাৰ বাকলি কমলাৰ বাকলি লৈছোঁ এইখিনি মই এতিয়া এইখিনি ইয়াতে এড কৰি দিম এইখিনি হৈ আছে আৰু সেয়া চাওক এতিয়া অকণমান এই টা লেখীয়া হৈছে দিছেনে আৰু অকণমান হ'ব লাগিব টার্টাৰৰ দৰে তেতিয়া আপোনাৰ এইটো ৰেডি হৈ যাব সেয়া চাওক ৰুকি দিলোঁ মই কমলা বাকলি অকল গোন্ধটোৰ কাৰণেহে দিছোঁ দেই আপোনালোকে ইয়াত কমলাৰ বাকলি বল দি ইলাচী দিব পাৰে এতিয়া মোৰ ওচৰত ইলাচি নাহে যে পটককৈ বনোৱা কথা সেইবাবে ইলাচি আছিলে কিন্তু কেক বনোৱা হৈ গ'ল সেইবোৰ দি দিয়া হ'ল সেইকাৰণে এতিয়া এয়া হৈ গ'ল আৰু ৰেডি চাওক তাৰ অৰ্ডাৰ আহিছে দিছেনে এইটো চাওক তাৰ অৰ্ডাৰ হৈছে এইখিনি এতিয়া মই বন্ধ কৰি থৈ দিম এয়া চাওক হৈ গ'লগৈ বন্ধ কৰি দিলোঁ আৰু এতিয়া মই এইখিনিত এইফালে দি লওঁ আৰু ইয়াৰ পৰা ইয়াত ঢালি থাকিম চাওক ইয়াৰ পৰাই লৈ লৈছোঁ ওচৰত আৰু এনেদৰে ইয়াত ঢালি থাকিম আৰু লৰাই থাকিম ইয়াত আপোনালোকে গাখীৰো এড কৰিব পাৰে দেই চাওক বেছি নহয় অকণমান দিছোঁ আৰু লগতে ইয়াৰ দি দিওঁ নিজৰ ষ্টাইলত বনাইছোঁ দেই আপোনালোকক খাই চাব মোৰ মিঠাইটো এয়া চাওকচোন হৈ গ'লগৈ ৰেডি দেখিছেনে ইয়াতে মই অকণমান অকণমান থাকিছে আৰু ভালকৈ মানে মাৰিব লাগিব ৰ'ব ইয়াতে মই দি দিছোঁ আপোনাৰ খাটি ঘিউ এক চামুচ আৰু অকণমান দি দিওঁ দুই চামুচ দি দিলোঁ আৰু খাবলৈও ধুনীয়া হ'ব আৰু লগতে গোন্ধটো ধুনীয়া হ'ব আৰু সেইখিনি চাওক এতিয়া মই ভালদৰে মিলাই লওঁ এতিয়া মই কি চেপ দিম সেইটোৱে ভাবি পোৱা নাই বৰফি চেপেই দিওঁনে নে লাডুৱেই বনাই দিওঁনে এয়া চাওক আমাৰ ৰজা ৰজা মহাৰজাকেইজন আহি গ'ল মোক সহায় কৰিবৰ কাৰণে দেই এয়া ৰেডি হৈ গ'ল ইয়াতে মই এতিয়া পানী লৈ লৈছোঁ চাওক পানী লৈ লৈছোঁ পানী ল'ম আৰু একদম এনেকৈ কৰি লাডু বনাই যাওঁ এনেকৈ এনেই জানো নাজানো আৰু লাডুৱেই বনাওঁ দিওঁ নেকি

টেষ্টি টেষ্টি মিঠাই কম সময়তে আপোনালোকে ভাল পাব পাৰিব দেই লাডু পৰা হ'লেও ভাল লাগিলে আমাৰ আকৌ মহাজনে আকৌ লাডু নেলাগেও দোকানৰ মিঠাইডৰ হ'ব লাগে মানে এনেকৈ ভাল লাগে চেপটো চাওক কিমানটো ডাঠ হৈছে দেখিছেনে এয়া চাওক আৰু এতিয়া মই এইখিনি অকণমান দি কেনে ঠাণ্ডা হ'বলৈকে দি দিওঁ তাৰপাছত কাটিম আৰু নিজৰ চেভ দি দহ মিনিট মাত্ৰ থৈছিলোঁহে কিমান টান হ'ল দেখাই দিছোঁ দিছেনে এতিয়া মই এখন চুৰি লৈ কাটিম নহ'লে যে এইটো ছেভ দিবলৈ বহুত বেছি দিগদাৰ হৈ যাব বেছি টান হৈ যাব দেখিছেনে টান হ'লেই এনেদৰে মই নিজৰ ছেভ দি লওঁ তাৰপৰা আপোনালোকক দেখাই আছোঁ প্ৰথমতে এনেকৈ কাটি এৰুৱাই লৈছোঁ চব এইটো এইটো থৈ লওঁ তাৰপাছত এইটো বৰফি ষ্টাইলত কাটিম দুটা ষ্টাইলত কাটি আপোনালোকক দেখাম দেই এইটো বৰফি ষ্টাইলত কাটিম এনেকৈ এৰা এৰে গৈ আছোঁ লগতে মই আপোনালোকক দেখুওৱা নাই যে আপোনালোকে ভাবিবও পাৰে পূৰা টান হৈছে বুলি সেইটো নহয় একদম ধুনীয়া হৈছে চব সেইকাৰণে মনত পৰিলে পটককৈ দেখাই দিলোঁ সেইবাবে আপোনালোকে একেবাৰে সহজভাৱে উলিয়াব পাৰিব কাৰণ মই তলত এইয়া চাওক কি ধুনীয়াকৈ এৰাইছে চাওক জানে আৰু ডাঠটো চাওক কিয় ধুনীয়া হৈছে কি ধুনীয়াকৈ এৰাই গৈছে চাওক এয়া চাওক টেষ্টি টেষ্টি মিঠাই কম সময়ৰ ভিতৰতে আপোনালোকৰ মাজে লাগিব ডাঠটো চাওকচোন কিমান ধুনীয়া ডাঠ হৈছে দিছেনে মোৰতো বহুত বেছি ধুনীয়া হৈছে আৰু লগতে আমি খাই লৈ চাম দেই তাৰপিছত আপোনালোকক কৈ আছোঁ সেইটো খাবা নে সেইটো নহয় সেইটো মই অকণ পাছত খাবা সেইটো কিটো ইটো ভঙাটো খাই লোৱা মিঠাই ৰেডি হৈ গ'ল এতিয়া খাবহে লাগে আৰু লাইনটোৱে গ'ল আমাৰ ধুন ধোনটো ধোন ধুনটো বহিছে দেই বেয়া খাই চাচোন খাই চাই কোৱা

এবাৰ বনাই খাই চাব যদি আপোনালোকে বেচন নাই বেচন নিদিয়াকৈ অকল আটা দি বনাব মাত্ৰ আটা চেনি সেইটোতহেহে লাগে আৰু চেনিটো চেয়াৰ কৰি দিব আৰু আটা দি দিব আটাটো ভাজি ল'ব আগত এনেকৈ বনাই পিনি খাই চাবচোন বহুত বেছি ভাল দেখোঁ আৰু চেনি চিৰাটো অকণমান বেছিকৈ মানে টানকৈ কৰিব আৰু যাতে কোমল কোমল হৈ নাথাকে মোৰ বৰফিকেইটা দিছেনে কিমান ধুনীয়া আছে ঠিক আছে বৰফিকেইটা বৰফিকিটা চখ ন বেটা চেভকেইটা দেখাই দিছোঁ আপোনালোকক কি কৰিছা আকৌ এয়া ভং ধনু ন কি দেখাম আৰু এইফালে চাওক এইফালে ছবিটো কি ভাঙি মেলি অৱস্থা নাই আৰু এইফালে মোৰ যে বহুত বেছি ভাল লাগিছে আপোনালোকে বেচন নাথাকিলে বেচন নিদিব অকল আটা দি দিব যদি আটা নাথাকে মানে অকল বেচন থাকে তেতিয়া বেচন দিয়ে বনাই খাব মানে গাখীৰ দিলেও হ'ব মই অকণমান এনেই গাখীৰটো দিয়ে দিছোঁ আপোনালোকে গাখীৰ নিদিলেও হ'ব ধুনীয়াক এনেকৈ পানী চোৱা ধুনাক মাৰিম চাব দেইটো ধুন ধুন গৈছে বেছি পানী চুবলৈ কাৰণে এইয়া চাওক ৰেডি হৈ গ'ল আপোনালোকো এনেদৰে বনাই খুৱাই চাব দেই একদম খাব নিবিচাৰিম আৰু এতিয়া ভাত কৰি বনাবলৈ আছে আৰু আজি ভিডিঅ' ইমান দামনি মাজে যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি নাপাহিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ